Back to my YouTube channel. Apnaal kor kene hobar jana ba mur hobar phale jumane joy. Ta barbisi bolam na oray blogger video tu aram bhagori deu. Aro jodi apnaal kya mur channel aur notun kya isse apni channel tu jwar gote like kori ba, share kori ba, lagote subscribe button tu click kori bale na pahori ba. Aro lagote thakha hundi button tu thakke bajai di ba jathi mura aibar laga kolu video notification apnaal kam kalan kalle. Bye thakye. আৰু জুনে জুনে মোৰ চেনেলটো সাবস্ক্রাইব কৰিছে তেওঁলোকক থ্যাংক ইউ সো মাচ আৰু আজি হৈছে হলি মানে জুয়া কালি খেলিলো জুয়া কালি ভিডিও কৰা নহল আৰু আজি ফাইনালি কৰিছো আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে বহুত বহুত শুভেচ্ছা থাকিল হলি আৰু হেপি হলি মই দেখিছেনে পুরা মানে মুখসুখ হেই হয়ে গেছে বেয়া হয়ে গেছে এটা গা ধুব যাম বলে ভাবিছো আর বেলেগ মানুষ আইলে দি দিব এখানে অল্পমান মানে রখি আছো আর আমি আজি মানে পুরা হলি খেলিছো মই এই মোর এটা 11 বছরের মই মানে 11 বছর হয়ে গল হলি খেলি পোয়া আছিল আজি মানে ইবার মানে খেলিছো আর মানে আমি মামাহতর ঘরত যেটুকে আছো তো মামাহতর ঘরতে এইবার হলি তো পালন করিলো আর এতিয়া আপোনালোকক দেখাও বুলি ভাবিলোঁ ধুনীয়াকৈ পুৰা একদম হলি চলি পৰি আছে এতিয়া বাবু এতিয়া হেৰি আনিছে ৰ'ব লোকেল মুৰ্গী মানে আমি ঘৰে ঘৰে যাই ফাকুৱা দিছিলোঁ তো দিয়াৰ পিছত মানে 10 টকা 20 টকা এনেকৈ উঠি উঠি বহুত পইচা জমা হ'ল তো মুৰ্গী আনিলে আৰু ইয়াৰ দেখিছিলে মোৰ গতিটো পুৰা মানে লেতেৰা হৈ গৈছে পুৰা লেতেৰা হৈ গৈছে হলি চলি খেলা হৈ গ'ল আপোনালোকে হলি চলি খেলিছে নে নাই প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এয়া পুৰা মানে ভাল লাগিছে আৰু এইবাৰ হলি খেলি এনে হলি খেলি পোৱা নাছিলোঁ নাকে চাকি সোমাই দিছে আঠা চাঠাই দিছে গোটেই সেইটোতে পৰি গৈছে মোবাইলৰ স্ক্ৰীণটোত তো ফ্ৰেণ্ড যেতিয়া গা চা ধুবলৈ যাওঁ বেছি ভ্লগ নকৰোঁ গা চা ধুৱাত আৰু কি ভ্লগ কৰিম আৰু আপোনালোকে কেনেকৈ মানে হলিটো পালন কৰিলে প্লিজ জনাব মোৰো ইচ্ছা যায় দিয়কচোন মানে শুনিব আৰু আৰু সৰুকৈ কেনেকৈ মোক মানে মাথা চাথা এইবিলাক দিছে এইবিলাক দিছে না কাপোৰ চাপোৰ গোটেই লেতেৰা হৈ গৈছে কেনেকৈ দিছে মানে হলি মই এইটো দেখালোঁ আৰু মানে আজি কি কি হ'ল আপডেটটো দিলোঁ আৰু আপোনালোকেও ধুনীয়াকৈ পালন কৰক ৰঙৰ উৎসৱ ধুনীয়াকৈ পালন কৰক আমি মানে ফাকুৱা আনাই নাছিলোঁ যোৱাকালি ফাকুৱা মানে কৰিলোঁ আৰু দুটা আনি পেলাই আজি 4টামান আনিছোঁ আনি পেলাই মানে 25 টকামানৰ আনিছোঁ 4টামান ৰং 25 টকা তেনেকৈ বহুত পাই আমি মানে নিজেও খুহিলোঁ হানকো দিলোঁ আৰু আপোনালোককো মোৰ ফালৰ পৰা খোৱাক দি দিছোঁ আৰু এতিয়া নাই আৰু আমি যিটোকে মানুহৰ ঘৰে ঘৰে দি পেলাই মানে ফাকুৱা দিছোঁ শেষেই হ'ল আৰু অলপ আছে অলপমান থৈ দিছোঁ আৰু কাৰোবাৰ আহিলে দিম আৰু এতিয়া গা ধুবলৈ ভয় লাগিছে মানে আমাৰ ডাঙৰ মামাহঁতৰ ল'ৰাটো বাবু দেখাই আহি পেলাই কালিও দিছে জানো দে গা পা ধুই পেলাই কালিও দিছে তো আজিও দিব চাগে কাৰণে ধোৱা নাই আৰু এনেকৈ আছোঁ ৰ'ব এতিয়া ৰখোঁ কিমান দিব লাগে তো ফ্ৰেণ্ডছ আজি ভ্লগ মানে সামৰিছোঁ যদি আজি ভ্লগটো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লাগে চাবস্ক্ৰাইব বাটনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু লগতে ঘণ্টি বাটনটো তেনেকৈ বুজাই দিব যে তোমাৰ আহিব লগা সকলো ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সোনকালে সোনকালে পাই থাকে তো বাই ফ্ৰেণ্ডছ লাভ ইউ অল